আহি পালোঁ শংকৰখোলা আৰু ইয়াতে টিকেট এটা কাটি ল'লোঁ মানে 50 টকাকৈ লৈছে প্ৰতিখন বাইক তো এনেকৈ কাটি ল'লোঁ ৱেলকাম টু শংকৰখোলা বুলি লিখা আছে তো এইবিলাক মানে গোটেইখিনি কৈ আছোঁ কেনেকৈ লাগিব কেনেকুৱা লাগিব আৰু এইকেইদিন য'তে নাযায় কিয় চবফালে মানে মানুহ দেখা পাব কাৰণ বন্ধ না চবে গা ধুবলৈ যায় ফুৰিবলৈ যায় আৰু ইয়াতে যদি বেছি মানুহ হয় নহয় তো ইয়াতে গা নুধো তো এনেকৈ ফাইনেলি আহি পালোঁ আমাৰ শংকৰখোলা পিকনিক স্পট তো আহি ঠাইখিনি পালোঁ অলপ মাত চাত শুনিছেনে তো এনেকৈ মানুহ বেছি হোৱা নাই কিন্তু ভাল লাগিব আজি গা চা ধুই তো এতিয়া ভিতৰলৈ যাম না গা চা ধুব লাগিব সেইকাৰণে কিবা এটা খোৱা বস্তু লওঁ আৰু ইয়ালৈ যে আহিছোঁ ইয়াতে এটা আৱেগ জড়িত হৈছে আৰু আৱেগটো কৈ আছোঁ আপোনালোকক যেতিয়া সৰু আছিলোঁ কমচে কম 5-6 মানত আছিলোঁ কিজানি 7 মানতো থাকিব বাৰু কিন্তু ইমান মনত নাই তাত কি হ'ল আমাৰ স্কুলৰ পৰা মানে ইয়ালৈ পিকনিক খাবলৈ লৈ আহিছিল আৰু পিকনিক খাবলৈ লৈ আহোঁতে কোনফালেদি আহিছিলোঁ কোনফালেদি অহা নাই সেইটো বিষয়ে ইমান নাজানো কিন্তু ঠাইখিনি এইখিনি আছিল এইখিনি ঠাইত যিহেতু আহিছিলোঁ কিন্তু মনত নাই কোনফালেদি আহিছিলোঁ কিন্তু শংকৰখোলা বুলি ক'লে এটা বেলেগ এটা আৱেগ জড়িত হৈ আছে সেইকাৰণে আহিলোঁ মানে এই 3বাৰ যেদিবা হ'ল তথাপি ভাল লাগি আছে আৰু চাওক একদম বৈ আছে পানী এতিয়া ওপৰলৈ যাব লাগে আৰু এতিয়া যাত্ৰা আৰম্ভ তো চাওক এবাৰ আৰু এনেকুৱা ঠাইত আহিলে মই মানে পাগলা হৈ যাওঁ তো এনেকৈ খোজকাঢ়িব লাগিব লাহে লাহে আৰু লাষ্টত ইয়াতে আহি গা ধুম বাকী ভয় লাগি আছে না বহুত ভয় লাগি আছে কিহৰ ভয় জানা চন্তাৰ ভয় আৰু আমি আহি থাকোঁতে গাত মানে চৰত লাগিলে চন্তা বুলি কয় যে বা বিৰাট ধৰি আছে কি বা দিওঁ মানে ইয়াতে এইটো উপায় নাই তো এইবিলাক দেখিছেনে তো জংঘলৰ মাজত ধুনীয়াকৈ ইয়াতে এটা চুইমিং পুলৰ নিচিনা এইখিনি অলপ গাত আৰু তো গা চা ধুবলৈ বিৰাট ভাল এইখিনিত তো গা ধুম ধুবি অলপ আগৰ পৰা আহোঁ মানে কিমান দূৰলৈকে যাব পাৰোঁ আজি মানে অলপমান যাই আহোঁ আগৰ পৰা কি ধুনীয়া ধুনীয়া ডিজাইন মানে বিৰাট ধুনীয়া ধুনীয়া মানে দেখি আছোঁ আৰু আৰু ইয়াতে লেখা আছে প্ৰৱেশ নিষেধ তো ডেঞ্জাৰ বুলি লিখা আছে ইয়াৰ পৰা আৰু আগলৈ যাব দিয়া নাই আৰু ভয়ানক বস্তু এটা এইফালে দেখিছেনে তো গুহা এইফালে আছে তো ভিতৰত সোমাব নোৱাৰি আচলতে সোমাই নাযাওঁ ভয় লাগে দিয়ক কালি এটা ভিডিঅ' চালোঁ মানে থাইলেণ্ডৰ ভিডিঅ' এশৰ অজগৰ ওলি আহিছিলে এনেকৈ তো ভয় লাগে দিয়কচোন তথাপিও ইয়াৰ পৰা যাওঁ অজগৰ নেদেখিলেও কিন্তু এটা বস্তু দেখা পালোঁ মানে পখিলা ইমান ভাল পাওঁ নহয় পখিলাবিলাক আৰু ইমান উৰি আছে ইয়াতে কিয় বা নাজানো কিবা মোৰ গাতো পৰি আছে বহুত ওপৰলৈ নাযাওঁ এতিয়া তললৈ যাম তলত ধুনীয়া ধুনীয়া ভিউ পইণ্ট আছে মানে গা ধুবলৈ জাগা আছে আৰু তালৈ যাই গা চা ধুম আৰু নামি আহি তাত আকৌ ঠাই পালোঁ তো ইয়াতে ধুনীয়াকৈ দাদীয়ে মানে বহে আৰু চবফালে মানে দাদী থাকিবই আৰু লাগে খানা বেটাৰ হাঁহি আৰু ইয়াৰে পানীৰ মাজত বহি খাম মানে শিলৰ ওপৰত বহি খাম মানে ভাজা খাম কি আছে এদি কি আছে মানে ইফালে সিক্ৰেট জাগা সবফালে মানুহ না ইয়াতে সিক্ৰেট জাগাত গা ধুই ভাল লাগিব চন্দা আছে কিন্তু ভালকে যাবি ওকে ইফালে ইয়াতে গা চা ধুম আৰু ধুনীয়াকৈ তো আমি যেতিয়া ৰাতিপুৱা আহিছিলোঁ তেতিয়া মানে ইমান মানুহ নাছিল কিন্তু এতিয়া চাচোন একদম চাৰিওফালে মানুহ আৰু মোৰ পিছত মানে যিটো মানে প্লেচ আছে নহয় যিটো মানে গা ধোৱা মানে ঠাই বুলি ক'ব পাৰি তো সেইটোত মানে প্ৰত্যেকে মানে গা ধুই আছে আৰু সেইকাৰণে আমিও আহিছিলোঁ আৰু বিৰাট ঠাণ্ডা পানী জানেনে এইফালে আছে দাদা অ'কে কেনে লাগছে মজা ঠাণ্ডা একদম ঠাণ্ডা তো বাকী এতিয়া ওপৰত ধুনীয়াকৈ গা চা ধুই আছোঁ আৰু ইফালে নতুন নতুন কিছুমান মানুহক লগ পাই আছোঁ মানে বন্ধু কিছুমানক লগ পাই আছোঁ ইফালে আছে দাদা কেনে খবৰ বঢ়িয়া এইটো আমাৰ মানুহ আৰু ইফালে ভাই আছে কেনে খবৰ ক'ৰ পৰা আহিছা বৈজামাৰী তো গোটেইখিনি মানে ধুনীয়াকৈ ইফালে পানী পৰি আছে ইফালে ভাই আছে হেল্ল' তো ধুনীয়াকৈ এতিয়া গা চা ধুই যাব লাগে আৰু বিৰাট ঠাণ্ডা পানী ইয়াতে আৰু চাৰিওফালে আহি আছে মানুহ ধুনীয়াকৈ আৰু এই ওপৰৰ পৰা পানী আহিছে ধুনীয়া ওপৰৰ পৰা তো মানুহ কেতিয়া বেছি হয় মানুহ এই দুপৰীয়াৰ সময়ত যেতিয়া গৰম বেছিকে দে আচ্ছা দুপৰীয়া সময়ত আৰু প্ৰদৰ্শন মানুহ বেছি হয় এই চানডে বেছি হয় তো সেই আমি ভাবিছিলোঁ মানে মানুহ চানুহ বেছি হোৱা নাছিল কিন্তু এতিয়া একদম চাৰিওফালে মানুহ এতিয়া মানে ইয়াতে পানী কম আছে যেতিয়া পানী আহিব মানে যেতিয়া বৰষুণ দিব তেতিয়া মানে পানী বহুত হয় আৰু কিছুমান নতুন দেখি আছোঁ এই এটা ওপৰৰ পৰা পৰি আছে চলো আৰু আমি গা চা ধুই আহিলোঁ ধুনীয়াকৈ এই একদম ওপৰৰ পৰা আহিলোঁ এনেকৈ খোজকাঢ়ি কাঢ়ি আৰু আজি ইমান পৰিছোঁ নহয় মই ভাগ্য ভাল এইফালে চাব পাৰে তো বহুততে ডুব পাইছোঁ হাতে ভৰিয়ে ডুব পাইছোঁ আৰু কি জানেনে তো ইয়ালৈ আহিলে মানে কিবা এটা স্কুলৰ কথা মনত পৰে স্কুলৰ যেতিয়া মানে পিকনিক খাবলৈ আহিছিলোঁ ইয়াতে আৰু সেই কথাটো বহুত বাৰে মানে ইয়াতে মানে আহিলে কিবা এটা হেঁচি ধৰে সেই কথাটোৱে আৰু এতিয়া যিহেতু ঘৰলৈ যাবলৈ ওলালোঁ আৰু প্ৰত্যেকটো মানে ৱাটাৰফলত গ'লে মই এটা চিন হিচাপত কিবা এটা আনো মানে শিলবিলাক আৰু এই যে কিছুমান জিলিকি থাকে বগা শিল তো সেই শিল মই ইয়াতে গোটালোঁ দুটামান আপোনালোকক দেখাই আছোঁ এই দুটা বাদ দিয়ক এইটো চাওক কেনেকুৱা
আৰু এইফালে দাদিয়ে মানে কাপোৰ চাপোৰ ড্ৰেছ চেঞ্জ কৰিব আৰু এতিয়া তো কেনে লাগিল দিনটো ভাল লাগিল বহুত বহুত এনজয় কৰিলোঁ আজি দিনটা গোটেই দিনটা এনজয় খালি কি নাজানো কিন্তু সেই মানুহবিলাক অহাই নাছিল আমি মানে ফাৰ্ষ্ট আহিছিলোঁ কিন্তু এতিয়া যি মানুহ হৈছে নহয় তথাপিও খুব কম তো আগৰ নিচিনাকৈ বা ছানডেৰ মতে তো খুব কম মানুহ আৰু এনেকৈ যিহেতু পানীবিলাক আহি আছে তো অলপ চাউণ্ডবিলাক শুনক এনেকৈ বৈ যাই আছে আৰু ইমানবিলাক ৱাটাৰফল লৈ গৈছোঁ কোনোদিনো এনেকুৱা হোৱা নাই আৰু ইমান ওপৰৰ পৰা পৰিছোঁ নহয় কেনেকৈ পৰিলোঁ নিজেও নাজানো সৰু চলি নহয় না তো ভালকৈ বহিয়ে আছিলোঁ কেনেদৰে পৰিলোঁ কেনেকৈ ইমান ওপৰৰ পৰা পৰিলোঁ ডুব পালোঁ মানে ক'বই নোৱাৰোঁ আৰু চাৰিওফালে মানে বিষ আৰু ইফালে ভৰিত বেছিকৈ ডুব পাইছোঁ মানে ভৰিখন লৰাব পৰা নাই এতিয়া ফাৰ্মাচীত গৈ কিবা এটা কৰিব লাগিব আৰু বিষৰ ঔষধ খাব লাগিব বা বিৰাট বিষাই আছে তো ওলাই দিলোঁ ইয়াৰ পৰা আৰু যি ঠাণ্ডা লাগিছে নহয় এতিয়া আৰু ডুব চুপ পালোঁ দিয়ক তো তথাপিও কোনো কথা নাই তই কি ভাল লাগছে মইহে গম পাইছোঁ যি ডুব পাইছোঁ নহয় এতিয়া ফাৰ্মাচীত যাই কিবা এটা এইবিলাক খাব লাগিব হাঁহি আছোঁ যদিও ইমান ওপৰৰ পৰা পৰিছোঁ নহয় তো শিলত যে মাথাটো নালাগিল মানে শিলতে পৰিলোঁ তথাপিও মাথাটো নালাগিল আৰু মাথাটোত লাগিলে নহয় ক'ৰবাত থাকিলোঁ হয় আৰু এনেকৈ যিহেতু হস্পিটেললৈ গৈ আছোঁ মানে ভৰিখন লৰাব পৰা নাই কি বা হৈছে নাজানো আৰু তো এয়া আছিল ভিডিঅ'টো তো পুনৰ এটা ভিডিঅ'তে লগ পোৱাৰ আশা ৰাখিলোঁ বাই আৰু যদি ৱাটাৰফল চিৰিজ যদি চাব বিচাৰে মোৰ প্লে লিষ্টত গৈ চাব বাই বাই